এটা কথা সুধো সোধা কাৰুবালৈ মৰম হাঁচি পাইছা পাইছোঁ কেনে লাগে কেতিয়াবা সৰা ফুল দেখিছা কেনেকৈ অপেক্ষাত ৰৈ থাকে ৰাতি পুৱাবলৈ কোনোবা আহিব আৰু তুলি নিব কিন্তু ফুলেওতো নাজানে শ্মশান যাত্ৰাৰ অংশ হ'ব নে বৰমালাৰ আমিওতো নাজানো সাঁচি থোৱা মৰমবোৰ এলাগি হ'ব নে মৰমৰে চোতাল চুব আচলতে অভিমানবোৰে মৰমবোৰ এলাগি কৰে বুজিছা নহয় বুজিও নুবুজাৰ ভাও ধৰাৰ বাবে কিন্তু তুমিওতো নুবুজিলা কেতিয়াবা বুজাবলৈ চেষ্টা কৰিছিলা জানো তেন্তে তোমাক লৈ ইমান চিন্তিত হৈ থকা তোমাক বিচাৰি সপোনবোৰ খেদি ফুৰা তোমাৰ সৰু সৰু কথাবোৰক অনুভৱ কৰা সেইবোৰ কি আছিল হা হয়তো মোৰে ভুল নহয় ভুল সময়ত অজুহাতবোৰ অভিমানলৈ বেছিকৈ ঢাল খাইছিলোঁ বাৰু হ'ব দিয়া ঠাণ্ডা বেছিকৈ পৰিছে বাহিৰত নাথাকিবা বাহ তুমি এতিয়াও সলনি নহ'লা মই আৰু সলনি কাৰণ তুমি অভ্যাস হৈ পৰিছিলা যে আঁতৰাবলৈ অলপ কষ্ট হ'ব ভালে থাকা তুমি তোমাৰ অবিহনেও কৌতুক কৰাৰ অভ্যাসটো নগ'ল আৰু ন তোমাৰ জানো মই বৰ্তমানেও অভ্যাসে হৈ থকা নাই আছা পাহৰিব নোৱাৰিবানে বাৰু কেতিয়াবা সন্ধিয়া নসাজ পিন্ধা চাকনাৰ সঁহাৰিত বাৰু ভালে থাকা তুমি জন্মদিনৰ অশেষ শুভকামনা ছায়া হৈ আহা এবাৰ কাষৰলে দি থকত নেলাগে আহিবলে সপোনত আহা এবাৰ কাষৰলে তোমাৰ কথা ভাবিলেই জানা জোনাক উপচি পৰে বুকুৰ সিপাৰে এহেজাৰ গোলাপে ৰঙা ৰঙা কলি মেলে